আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিবস। শুকুৰবাৰৰ দিনটোত সমগ্ৰ বিশ্বই পালন কৰিলে যোগ দিবস। এইবাৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিবসৰ বিষয়বস্তু হৈছে মহিলা সবলীকৰণৰ বাবে যোগ। মহিলা সবলীকৰণৰ বাবে যোগ এক সম্ভাব্য উপাদান হিচাপে ব্যৱহাৰ কৰাৰ লক্ষ্য লোৱা হৈছে। সমগ্র দেশৰ লগতে ৰাজ্যতো পুৱাৰে পৰা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে আয়োজন কৰিছে সমূহীয়া যোগ দিবস। ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰৰ উদ্যোগতো পালন কৰা হৈছে যোগ দিবস। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেজপুৰত পুৱা ভাগ লয় যোগ দিবসৰ কাৰ্যসূচী। গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামস্থিত দেশভক্ত তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়ামত দশম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়া। জিলা প্ৰশাসন, ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকালয়ৰ সহযোগত ৰাষ্ট্ৰীয় আয়ুষ মিছনে আয়োজন কৰা অনুষ্ঠানত মহানগৰীৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 200 গৰাকী লোকে অংশগ্ৰহণ কৰে। অনুষ্ঠানত বিত্তমন্ত্ৰী অজন্তা দেও, মেয়ৰ মৃগেন শৰণীয়াও উপস্থিত থাকে। विश्व योग दिवस के रूप में हम सब स्वीकार करते हैं और आज केवल अपन गुवाहाटी में ही योग नहीं कर रहे हैं, देश और दुनिया में सब जगह पर आज ये योग हो रहा है। डिब्रुगढ़ जिला प्रशासन उद्योग आयोजित দশম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত উপস্থিত থাকে মন্ত্ৰী বিমল বৰা। যোগৰ জৰিয়তে সুস্থ মন আৰু শক্তিশালী মনৰ অধিকাৰী হ'ব পাৰে বুলি মন্তব্য কৰে মন্ত্ৰী বিমল বৰাই। কিছু সময় যোগাভ্যাসৰ জৰিয়তে মন আৰু শৰীৰক আমি সুস্থিৰ আৰু শক্তিশালী কৰি ৰাখি জীৱনৰ বাটত আগুৱাই যাবৰ কাৰণে এটা স্পিৰিচুৱেল এনাৰ্জি আমি পাব পাৰোঁ। নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত নলবাৰী মহাবিদ্যালয়ত যোগ দিৱসৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। অনুষ্ঠানত অংশ লয় মন্ত্ৰী জয়ন্ত মল্লবৰুৱা, জিলা আয়ুক্ত বৰ্ণালী ডেকা, আৰক্ষী অধীক্ষক সুপ্ৰিয়া দাসে। শিলচৰত যোগ দিৱসৰ অনুষ্ঠানত উপস্থিত থাকে নৱনিৰ্বাচিত সাংসদ পৰিমল শুক্লবৈদ্য, লগতে বিধায়ক দীপায়ন চক্ৰৱৰ্তী। এইবছৰ যোগাটো ব্যক্তি আৰু সমাজ এনেকুৱা ছেল্ফ এণ্ড ছ'চাইটি এনেকুৱা এটা শ্লোগানৰ জৰিয়তে গোটেই ৱৰ্ল্ডত এইটো প্ৰতিপালিত হৈছে। শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰৰ চৌহদতো নিজৰ আৰু সমাজৰ বাবে যোগ এই থিম লৈ উদযাপন কৰা হয় আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। আমি সকলোৱে এই যোগাযোগ পালন কৰিব লাগে। আমি সকলোৱে প্ৰতি বছৰে এইটো পালন কৰি আহিছোঁ। স্বাস্থ্যৰ কাৰণে এইটো অতি গুৰুত্বপূৰ্ণ আৰু এইবাৰ যিটো মটো হৈছে নিজে সুস্থ ৰাখক আৰু আপোনাৰ চুবুৰীয়াজনকো সুস্থ ৰাখক, সেই মটোলৈ সকলোৱে যোগা কৰি আহিছে। কোকৰাঝাৰত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ বিটিআৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো, বিধায়ক লৰেঞ্চ ইছলাৰী, জিলা আয়ুক্ত প্ৰদীপ কুমাৰ দ্বিবেদীৰ। বিটিচি প্ৰশাসনৰ উদ্যোগত বিটিচি সচিবালয় চৌহদত আয়োজিত হয় আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচী। কাৰ্বি আংলং জিলা প্ৰশাসন আৰু ৰাষ্ট্ৰীয় আয়ুষ মিছনৰ সহযোগত ডিফুত আয়োজিত যোগ দিৱসত অংশগ্ৰহণ কৰি যোগাসন কৰে কাৰ্বি আংলং স্বাস্থ্য পৰিষদৰ CEM তুলিৰাম ৰংহাং, প্ৰাক্তন সাংসদ হৰেণ সিং বে, জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকে। যোগা যদি কৰে আপোনালোকে জানে নিজৰ স্বাস্থ্যৰ কাৰণে হয়, সমাজ কাৰণে হয় আৰু গোটেইখিনিৰ কাৰণে ইয়াত ভাল হয়। উল্লেখযোগ্য যে 2014 চনৰ 21 জুনৰ দিনটোতেই যোগ দিৱসৰ পদক্ষেপ গ্ৰহণ কৰিছিল ভাৰতে। বিশ্বৰ 177খন দেশে 2014 চনত ৰাষ্ট্ৰসংঘত 21 জুনৰ দিনটোক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে উদযাপনৰ প্ৰস্তাৱত অনুমোদন জনাইছিল। ইয়াৰ পাছতে 2015 চনৰ 21 জুনত সমগ্ৰ বিশ্বতে প্ৰথমবাৰৰ বাবে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন কৰা হয়। তেতিয়াৰে পৰা প্ৰত্যেক বছৰে বিশ্ব সম্প্ৰদায়ে পালন কৰি আহিছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।